গুড মৰ্ণিং আজি এইটো ভিডিঅ'ত এছ এছ চি জিৰি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ কেণ্ডিডেটসকলৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব চ' যিসকল প্ৰাৰ্থীসকলে এছ এছ চি জিৰি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ ফিজিকেলৰ কাৰণে আৰু ৰিজাল্টৰ কাৰণে ৱাইটিং কৰি আছে আৰু যাৰ মাৰ্ক কম স্পেচিয়েলি যিসকল কেণ্ডিডেটসকলে মাৰ্ক অলপ কম পাইছে আৰু যাৰ মনত ডাউট হৈ আছে যে লাষ্টলৈকে আমাৰ হ'বনে নাই আৰু কিছুমান ভাবি আছে যে আমাৰ গাঁৱত নাইনটি পোৱা বা হাণ্ড্ৰেড পোৱা কেণ্ডিডেট আছে কাৰণ আজি তিনিদিন হৈ গল ডিউটি কৰি বেটেলিয়নত আহিছো বেলেগ বেটেলিয়নৰ পৰা আকৌ কালি আকৌ যাব লাগিব চ' সেইকাৰণে কেতিয়াবা টাইম নাপাওঁ যাইম পাওঁ বহি মই ভিডিঅ' বনাই দিওঁ বেকগ্ৰাউণ্ড কোনো একো যিহেতু কিছুমানে মোক কমেণ্ট কৰে যে দাদা আপুনি এনেই কয় বা ফিল্ডত ৰানিং হ'ব বা গ্ৰাউণ্ড তোমাৰ ৰাস্তাত ৰানিং হ'ব কিন্তু মই গ্ৰাউণ্ডত ৰানিঙৰ কথা কৈছিলো বাট কিছুমান কেণ্ডিডেটে মোক কমেণ্ট কৰিছিল যে আপুনি এনেই কয় ফিজিকেল ৰাস্তাত হ'ব গ্ৰাউণ্ডত নহয় চ' আজি এইটো ভিডিঅ'ত তোমাৰ যিটো ফিজিকেল পাৰ্চেণ্টেজ কোৱালিফাই কৰা এইবাৰ কেণ্ডিডেটৰ ইয়াৰ ওপৰত মই আলোচনা কৰিম এইবাৰ যিটো তোমাৰ ফিজিকেলৰ যিটো ৰানিং কৰিব যাব ল'ৰা ছোৱালীয়ে মই কৈছিলো যে গ্ৰাউণ্ডত ৰানিং হ'ব কিন্তু কিছুমানে কৈ আছে যে দাদা কিছুমান চেণ্টাৰতো গ্ৰাউণ্ড ৰাস্তা গ্ৰাউণ্ড নাই চ' ৰাস্তাই আছে চ' কোনকেইটা ফিজিকেল চেণ্টাৰত

অহাতো বহুত চান্স আছে এইবাৰ আগতে চ' নৰ্মেলিজেচন আহি যাব এতিয়া কম ল'ৰা ছোৱালী মাৰ পোৱা ল'ৰা ছোৱালীৰ কাৰণে কিয় কৈছিলো মই ভিডিঅ'টোত যে কম ল'ৰা ছোৱালীবিলাকে চাবা তুমি ফিজিকেল পাছ কৰা পাৰ্চেণ্টেজ বেছি থাকিব এইবাৰ যিটো তোমাৰ ফিজিকেল হ'ব লগা হ'ব লগা যিটো আগত হ'ব যিটো ফিজিকেল চিপচ বুজি পোৱা তোমালোকে যিটো লগাই ভৰিত বা বুকুত লগাই দিয়া লগাই দিয়া ৰানিং কৰে যেনেকুৱা সচৰাচৰ আমি দিল্লী পুলিচ বা অসম পুলিচত দেখা পাইছো কিন্তু এইবাৰ এ চি চি জিৰিত নতুনকৈ এইটো হৈ আছে এইটো হোৱাৰ একমাত্ৰ কাৰণটো হ'ল ফিজিকেল কাৰণ ফিজিকেলত এনেকুৱা কৰিলেহে সিহঁতে সঠিক গম পাই যায় যে কিমান মিনিটত ল'ৰা ছোৱালী আহিছে কিমান ছেকেণ্ডত সেইটো এইটো চি চি কেমেৰাৰ জৰিয়তে সিহঁতে গম পাই যায় চ' এইবাৰ এ চি চিত এইটো নতুন এটা চেঞ্জ আমি দেখা পাইছোঁ আৰু বহুত কিবা কিবি আমি চেঞ্জ দেখা পাম যিহেতু এইবাৰ তোমালোকৰ ফিজিকেল যিটো হ'বলগীয়া এইটো বহুত টাফ ফিজিকেল হ'ব স্পেচিয়েলি যিসকল প্ৰাৰ্থীসকলে ফিজিকেলত উইক সেইসকল প্ৰাৰ্থীসকলৰ কাৰণে ভিডিঅ'টো মষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' হয় ভিডিঅ'টো তোমালোকে এবাৰ ধ্যান দি কামটো কৰিবলৈ চেষ্টা কৰিবা তোমালোকে যদি দুই মাহ কণ্টিনিউ যদি যাৰ ফিজিকেল উইক আছে যদি ৰানিং কৰিব নোৱাৰা টু মান্থ যদি প্ৰিপেয়াৰচন কৰিব নোৱাৰা হাণ্ড্ৰেড টু টেন পাৰ্চেণ্ট ফিজিকেল তোমালোকে কোৱালিফাই কৰিব নোৱাৰিবা যিহেতু ফিজিকেল এবাৰ গ্ৰাউণ্ডত হ'বলগীয়া ফিজিকেল গ্ৰাউণ্ডত ফিজিকেল হোৱাৰ লগে লগে অট'মেটিক ৰাস্তাত যদি তুমি দুই মিনিট আগত যাব পৰা গ্ৰাউণ্ডত তোমাৰ দুই মিনিট মাইনাছ হৈ যাব এইটো মই বুলি নহয় যিসকল ল'ৰা ছোৱালীয়ে ফিজিকেলত ভাল আৰু ফিজিকেল কৰি আছে যিসকল ল'ৰা ছোৱালীয়ে আগৰ পৰা এক্সিডেণ্ট মাৰি আহে অসম পুলিচ বা আদাৰ ইণ্টাৰভিউবিলাকত কিছুমান গ্ৰাউণ্ডত বাৰ পাৰ্কেল দিব যিটো কাৰণে তোমালোকৰ টাইম বাঢ়িমেটিকলি টাইম তোমাৰ বাঢ়ি যায় সেইকাৰণে কৈছো যিসকল মই আগৰ পৰাই কৈ আহিছিলো তোমালোকক নিজৰ ডাঙৰ দাদা বা সৰু লাষ্টলৈকে হ'ব পাৰিব কাটক অলপ মাৰ্ক কম থাকিলেও সিহঁতে হ'ব পাৰিব কাৰণ চাবা এবাৰ ফিজিকেলত হাণ্ড্ৰেডৰ ভিতৰত ফ'ৰ্টি নাইন বা ফিফটি কাৰণ গ্ৰাউণ্ডত তোমাৰ এক পাক মাৰিলে এক কিলোমিটাৰ গ্ৰাউণ্ড নাই কোনো অসমৰ কোনো এনেকুৱা চেণ্টাৰ নাই চেণ্টাৰত মই ভিডিঅ' বনাই দেখাইছিলো তাতে ওৱান কিলোমিটাৰ নহয় ওৱান থাউজেণ্ড মিটাৰ হ'ব চ' অসমত এনেকুৱা চেণ্টাৰ নাই য'ত ওৱান চক্ৰ মাৰিলে তোমাৰ এক কিলোমিটাৰ হয় তিনিমাম তোমাৰ আঠ চক্ৰ বা ন চক্ৰ মাৰিব লাগিব যিটো পাঁচ কিলোমিটাৰ ৰানিং ইয়াৰ কাৰণে ৰানিং বহুত হাৰ্ড হ'ব এইবাৰ এছ এছ চি দিয়ে সেইকাৰণে সিদ্ধান্ত লৈছে একমাত্ৰ